नमस्कार सकलोके मोर चेनेलत पुनर्बार स्वागतम जानाइछो। आजि मोर गाजर हालुआ रेसिपी एटा लै आइछो। जदि मोर भिडिओ बुर साइ भाल पाए देन लाइक कमेन्ट शेयर करिबो आरो मोर चेनेलटु प्लीज सब्सक्राइब करि दिबो। एटिया आहक देरी नकरि भिडिओटु आरम्भ करु। एया आधा केजि गाजर लैछो आरो एखिनि रुकनिरे रुकि लैछो। एफाले लैछो आधा बाटि चेनी, 10-12 मान काजु बादाम आरो एखिनि रोस्ट करि लम। এইফালে লৈছো এটা ডাঙৰ কাপেৰে একাপ গাখীৰ আৰু ঘি 2 টেবুল চামুচ। প্ৰথমতে কাজুখিনি ৰোষ্ট কৰি লম, তাৰ কাৰণে অকমান ঘি লৈছো আৰু ইয়া কাজুখিনি দি দিছো। এখিনি অকমান সময় ভাজি লম। এয়া এখিনি ভাজা হৈ গৈছে আৰু এখিনি কেৰাহীটোৰ পৰা উঠাই লম। এবাৰ হালুৱাখিনি বনাবলৈ আন এটা কেৰাহী বহাই দিছো আৰু কেৰাহীটো গৰম হৈ গৈছে। এবাৰ ঘিখিনি দি দিছো আৰু এখিনি সময়ত গেছৰ ফ্লেমটো লো কৰিয়ে ৰাখিব। এবাৰ গাজৰখিনি দি দিছো। এয়া এখিনি চাব পাৰিছে, এখিনি ভালদৰে মিক্স কৰি দিছো আৰু এখিনি অলপ সময় ভাজি লম যাতে গাজৰত পানী নাথাকে। আৰু এখিনি সময়ত গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিব আৰু মাজে মাজে চেক কৰি ৰাখিব, নহলে গাজৰখিনি পুৰি যাব। এয়া গাজৰখিনি অকণমান সময় ভাজি ললোঁ আৰু এয়া চাব পাৰিছে গাজৰখিনিৰ পৰা পানীখিনি শুকাই গৈছে। এবাৰ ইয়াতে গাখীৰ এড কৰিছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি দিছোঁ। বাকী থকা গাখীৰখিনিও এড কৰি দিছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি দিছোঁ। এবাৰ এইখিনি 5 মিনিটমানৰ কাৰণে ঢাকনি দি ৰাখিম। 5 মিনিটমান হৈ গৈছে আৰু এইখিনি চাব পাৰিছে, এইখিনি উতলিছে। এবাৰ ইয়াতে চেনিখিনি দি দিছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি দিছোঁ। এইখিনি এবাৰ 10 মিনিটমানৰ কাৰণে আকৌ ঢাকনি দি থ'ম যাতে গাজৰখিনি ভালদৰে সিজে। এয়া এইখিনি 10 মিনিটমান হৈ গৈছে, এইখিনি চেক কৰি ল'ম। এয়া এইখিনি চাব পাৰিছে, এয়া কাজুখিনি সৰু সৰুকৈ কাটি লৈছোঁ আৰু এইখিনি ইয়াতে দি দিছোঁ। এয়া এইখিনি চাবলৈ পাৰিছে, এইখিনি আৰু অকণমান শুকাব দিম। এয়া এইখিনি চাবলৈ পাৰিছে, এইখিনি শুকাই গৈছে। এতিয়া গেছৰ ফ্লেমটো ল' কৰি এইখিনি ভাজিব লাগিব। এইখিনি এইধৰণে ভাজিব লাগিব আৰু এইখিনি অকণমান সময় এৰি নিদিব, নহ'লে এইখিনি লাগি ধৰিব আৰু পুৰি যাব। গাজৰ হালোৱা বনাওঁতে সময় লাগে কিন্তু খাবলৈ বিৰাতে ভাল হয়। আৰু আপোনালোকে এইধৰণে ৰেচিপিটো ট্ৰাই কৰিব, আশা কৰিছোঁ আপোনালোকে এই ৰেচিপিটো ভাল পাব। আৰু মই গাজৰ হালোৱাখিনি এইধৰণে ভাজি থাকিলোঁ। এয়া গাজৰ হালোৱা বনাই ৰেডি হৈ গ'ল। ৰেচিপিটো যদি ভাল পালে দেন লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই দেন চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে প্ৰথমতে পায়।